একাউণ্ট নাম্বাৰটোৰ কাৰণে যদি চেলাৰিটোৱে সোমাব পৰা নাই তেতিয়াহ'লে প্ৰব্লেম হ'ব ন? মোৰটোকে দি দিয়া। নাই নালাগে, মই পিছতকৈ একাউণ্ট এটা খুলি ল'ম, এবাৰ চেলাৰি কেছ ল'ম বুলি ক'লোঁ। তাৰমানে মোৰ একাউণ্ট নাম্বাৰটো দিলে তোমাৰ প্ৰব্লেম হ'ব? মা, দেউতা, ভণ্টি কাৰো তোমাৰ প্ৰতি বৰ্তমান ভাল ভাৱ নাই, সেয়া তুমিও ভালকৈ জানা, আৰু এই মুহূৰ্ততো মোৰ প্ৰতিও নাই, গতিকে তুমি এনেকুৱা এডজাষ্ট কৰিব লাগিব। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।